আকাশমার্গৰ পৰা মাটিলৈ নামিছে ইখনৰ পিছত সিখন যুদ্ধ বিমান। প্ৰথমখন সুপাৰ হাৰকিউলিছ এয়াৰক্ৰাফ্ট, তাৰ পিছতে নামিছে এখন জাগুৱাৰ। পিছে ভাৰতীয় বায়ুসেনাৰ শক্তি সামৰ্থ্যৰ ধ্বজাবাহী এই যুদ্ধ বিমানবোৰ কোনো বিমানবন্দৰ অথবা বায়ুসেনাৰ ঘাটিত অৱতৰণ কৰা নাই। বিমানবোৰ অৱতৰণ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত। ইফালে ছুপাৰ হাৰকিউলিছ বিমানখনতে উঠি আহিছে দেশৰ স্বয়ং প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। তেওঁক সংগ দিছে কেন্দ্ৰ পথ পৰিবহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথ দপ্তৰৰ মন্ত্ৰী নীতিন গাডকাৰী, বায়ুসেনা প্ৰধান আৰ কে এছ ভাদুৰীয়া আদিয়ে। আৰু যুদ্ধ বিমানকেইখন যি স্থানত অৱতৰণ কৰিছে তাৰ পৰা মাত্ৰ 40 কিলোমিটাৰ আঁতৰতে ভাৰত পাক সীমান্ত। যি সময়ত পাকিস্তান তথা আই এছ আইৰ সমৰ্থনত তালিবানে আফগানিস্তানত নতুন চৰকাৰ গঠন কৰাক লৈ বিশ্ব সম্প্ৰদায় উৎকণ্ঠিত, তেনে সময়তে পাক সীমান্তত এয়া ভাৰতীয় বায়ুসেনাৰ সমৰ সজ্জা নেকি? ঠিক সমৰ সজ্জা নহয় যদিও এয়া ভাৰতীয় বায়ুসেনাৰ প্ৰতিৰক্ষামূলক কাৰ্যসূচী। সহযোগিতা কেন্দ্ৰ পথ পৰিবহণ তথা ঘাইপথ মন্ত্ৰালয়ৰ। ইছ প্ৰকাৰ কি ইমাৰজেঞ্চি লেণ্ডিং ফিল্ডছ আৰু হামাৰি সেনাওঁ কে অপাৰেচনেল আৰু চিভিল এছিষ্টেন্স কো আৰু ভি এজ প্ৰদান হোৱা হে। ইছ প্ৰকাৰ কি ইয়াহাঁ পৰ এক এয়াৰ ষ্ট্ৰিপ তৈয়াৰ হোৱাৰ কে পৰিণাম স্বৰূপ ভাৰত চৰকাৰে শেহতীয়াকৈ দেশৰ আন্তৰ্জাতিক সীমান্তৱৰ্তী তথা বিশেষ স্পৰ্শকাতৰ মুঠ 27টা স্থানত ৰাজপথত সামৰিক বিমানৰ জৰুৰীকালীন অৱতৰণ ক্ষেত্ৰ আৰু হেলিপেড নিৰ্মাণৰ কাম আৰম্ভ কৰিছে। তাৰে প্ৰথমটো জৰুৰীকালীন অৱতৰণ ক্ষেত্ৰ বৃহস্পতিবাৰে ৰাজস্থানৰ ভাৰত পাক সীমান্তৱৰ্তী জালোৰত মুকলি কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে। ইমাৰজেঞ্চি লেণ্ডিং ফিল্ড ইয়া নেশ্যনেল হাইৱে 30 অফ ইণ্ডিয়া ইছক তৈয়াৰ কৰি ৰহী হৈ আৰু কই স্থানো পৰ হেলিপেড ভি বনৱানে কা কাম কৰি ৰহী হৈ ইয়া বহুত বড়ি বাত হৈ। কেৱল প্ৰতিৰক্ষাৰ ক্ষেত্ৰতে নহয় ৰাজপথত নিৰ্মাণ কৰা জৰুৰীকালীন বিমান অৱতৰণ ক্ষেত্ৰ আৰু হেলিপেডসমূহ বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ সময়তো বিশেষ সহায়ক হ'ব বুলি আশা প্ৰকাশ কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।